আজি বুলি আপুনি আচলতে বহুতে পুৰণা 700 বছৰৰ আগৰ 1461 চেঞ্চুৰী এটা বহুত পুৰণা এটা চিত্ৰশৈলী। এই চিত্ৰশৈলী গুৰুজনৰ দিনাখনৰ পৰা আচলতে এটা নিৰ্দিষ্ট এটা ষ্টাইললৈ গুচি আহিলে, এটা শৈলীলৈ গুচি আহিলে। আগতে ছবি আছিলে, এই ছবি আচলতে তুলা পাতত আছিলে, তাৰপিছত সাঁচি পাতলৈ আহিলে। সাঁচি পাত প্ৰস্তুতি প্ৰণালী এটা বহুত দীঘলীয়া প্ৰণালী। সাঁচি পাত প্ৰথমে 15 বছৰৰ ওপৰৰ এটা এজোপা গছৰ পৰা বাকলিখিনি এৰুৱাই অনা হয়, তাৰপিছত ছমাহমান ট্ৰিটমেণ্ট কৰা যায়, তাৰমানে ৰ'দত শুকুৱাব লাগে, আকৌ মানে জুই ভাপত শুকুৱাব লাগে। এয়া ছমাহ মানে ট্ৰিটমেণ্ট কৰা এয়া সাঁচি পাত। তাৰপিছত বাকলিটো, গছৰ বাকলিটো চপুৰ ওপৰৰ পৰা কাটি আনিব লাগে। সাঁচি গাছ, সাঁচি গছ অগৰু বৰ বাৰ ফলিও আচলতে। তাৰপিছত এইখিনি আনি পেলাই আপোনাৰ প্ৰথমতে পানীত ভিজাব লাগে। এইখিনি পানীত ভিজোৱাৰ লগে লগে মেল খাই গুচি যাব। মেল খালে তাৰপিছত কটাৰী, ইয়াত কটাৰী আছে, কটাৰীয়ে আপোনাৰ চুৰুকিব লাগিব, ৰুকোৱাৰ পিছত এনেকুৱা এটা পজিশ্যনলৈ গুচি আহিব, এনেকুৱা পজিশ্যনলৈ গুচি আহিব। এইটো ফাৰ্ষ্ট পজিশ্যন, এইটো ছেকেণ্ড পজিশ্যন। তাৰপিছত শিলে মোহাৰিব লাগিব, শিল আছে, শিলে মোহাৰিবলৈ তাৰপিছত কাঠেৰে মোহাৰিব লাগিব। কাঠেৰে মোহাৰ পিছত অলপ মিহি হৈ যেতিয়া আহিব, তেতিয়া এই হেঙুল, এয়া হেঙুল, এয়া হাইতাল। এই হাইতাল হ'ল এইটো হেঙুল হ'ল মাৰ্কিউৰি অক্সাইড, চাইণ্টিফিক নেম মাৰ্কিউৰি অক্সাইড। আৰু এইটো হ'ল হাইতাল আৰ্চেনিক ছালফাইড, আৰু এইটো হ'ল গোটা নীল, এইটোতো খৰি মাটি। এইটা প্ৰাইমেৰী কালাৰ, প্ৰাইমেৰী কালাৰকেইটা এই পটাত পিচিব লাগিব। পটাত পিচি আনি গুড়ি কৰাৰ পিছত এই বেলৰ আঠা, এইটো যিটো উড আপেল কয়, এই তাৰ এইটো এৰুৱাব লাগিব। এৰুৱাই পেলাই ইয়াৰ পৰা পানীৰ জুচ উলিয়াই পেলাই মিক্স কৰা যায়। মিক্স কৰি প্ৰথম অৱস্থাত ইয়াত হাইতাল সনা যায়, হাইতাল ফাৰ্ষ্ট লেয়াৰ। তাৰ আগতে আপুনি কৰিব লাগে কি, যিটো মাটিমাহ, সেই মাটিমাহটো পিচি ইয়াত লেয়াৰ কৰিব লাগে। লেয়াৰ কৰি আকৌ ৰ'দত দি আকৌ কাঠ মাৰিব লাগিব। কাঠটো মৰাৰ পিছত এই হাইতালটো সানিব লাগে ইয়াত ফাৰ্ষ্ট, তাৰপিছত আঁকিব পাৰে, তাৰ পেইণ্টিং প্ৰচেছ ষ্টাৰ্ট। লিখিব পাৰে, আপুনি পেইণ্টিং কৰিব পাৰে। ইয়াৰ লগত যিটো কালাৰ, এতিয়া ইয়াৰ লগত এইটো মিলাই দিলে গ্ৰীণ কালাৰ হৈ গ'ল, এইটোৰ লগত এইটো মিলাই গ্ৰীণ কালাৰ হৈ গ'ল। তাৰপৰা ইয়াৰ লগত অলপ যদি হোৱাইট মিলাই দিয়ে, গাৰ স্কিন কালাৰ হৈ গ'ল, ইয়েলোটো পালেই, আপুনি চব কালাৰ পাই গ'ল। ব্লেকটোৰ কাৰণে, ব্লেকৰ কাৰণে আপোনাৰ মাটি চাকি এটা ওপৰত এখন প্লেট দি থোৱা যায়, প্লেটখন দি থৈ অলপ দিন 3-4 দিন থোৱাৰ পিছত তাত ক'লা ক'লা গোটা গোটা মানে দুপৰা দুপৰ উঠিব। তাৰপৰা তাৰ সেইখিনি আনি পেলাই বেলৰ আঠাৰ লগত মিলাই সেই কলা ৰং হৈ গ'ল, এটাইকেইটা কালাৰ হৈ গুচি গ'ল। তাৰপৰা যি কালাৰ মিলাই মিলাই আহিব পাৰে, বনাই আহিব পাৰে, সেইটোৱে প্ৰচেছ। এই এইবোৰ চব আচলতে আপোনাৰ পাথৰ হয়, এইটো পাথৰ, এইটো পাথৰ, আৰু এইবিলাক আমাৰ অসমত পোৱা নাযায়। এইবোৰ মেডিচিনত ব্যৱহাৰ হয়, মেডিচিনত ব্যৱহাৰ হয়। এইটো আচলতে কাম ফ্ৰম ৰাজস্থান, আৰু ইয়াত আপোনাৰ মাৰ্কেটত পোৱা যায়, নগাঁৱত পায়, লালুকত পায়, এইবোৰ দৰৱত খটুৱাই আচলতে। আৰু এইটোতো এইটো চুব নালাগে আচলতে, এইটো এটা মাৰ্কেট, এইটো আৰ্চেনিকটো আৰ্চেনিক আছে ইয়াত, গতিকে এইটো চুলে কেঞ্চাৰৰ কাৰণে প্ৰব্লেম আছে, বিষাক্ত অকণমান, কিন্তু এইটোত একো নাই, এইটোত আপোনাৰ দৰৱত ব্যৱহাৰ হয়। গতিকে ইমান এটা দীঘলীয়া প্ৰচেছত তেওঁলোকে, যিহেতুকে এটা পেপাৰ নাছিল, তেওঁলোকে এইখিনি কৰিছিলে। আৰু তোলা পাতটো একেধৰণে কৰা যায়, তোলা পাতটো এখনত কিমান 3 মাহ লাগি যায়, এই এইখন প্ৰডাকশ্যনৰ পৰা আপোনাৰ 6 মাহ লাগি যায়, মেচিয়ৰ হৈ যায়। এডাল গছৰ পৰা খুব বেছি 10খন ওলাব, তাতকৈ নোলায়, কিছুমান সৰু ওলাব, তললৈ অলপ ডাঙৰ ওলায়, কিন্তু 6 ফুট ওপৰৰ পৰা কাটিব লাগিব। তাৰ তললৈ কাটিলে এইখিনি আছে মানে 15 বছৰ ওপৰ হ'ব লাগিব গছজোপা, তেতিয়া মেচিয়ৰ হয়, নহয় ন, চপুৰ ওপৰৰ পৰা কাটিব লাগিব। এতিয়া চিত্ৰ ভকতৰ ষ্টাইল সেইটো, এতিয়া নহয় তেতিয়াৰে, তাৰমানে কি, এজন ভকতৰ দিনত ইয়াৰ এনেকে বহাত বহি লৈ এনেকে বহিছে, বহিছিলে চাগে তেওঁলোকে বহাত, আৰু তেওঁ জীৱনত এখন পুথি শেষ কৰিব পৰা নাছিল, 2-3 জন মানে এখন পুথি শেষ কৰিছিলে, কীৰ্তন পুথিখন, যেনিবা এখন কীৰ্তন হয়, এই কীৰ্তন পুথিখনত লাষ্ট প্ৰথম কেইটামান পেজ পাব অলপ বেলেগ ধৰণৰ, তাৰপিছত পাব অলপ বেলেগ ধৰণৰ ষ্টাইলবিলাক, তাৰমানে কেইবাজনো হ'ল, প্ৰত্যেকৰ ষ্টাইলটো বেলেগ হৈ গুচি যায়, আপোনাৰ ষ্টাইলেই হওক, আপোনাৰ ছবিয়ে হওক,
ঠিক হৈছে মানে বাক্যবিলাক ষ্টাইলবিলাক ফিগাৰবিলাক অলপ বেলেগ হৈ গৈছিলে তৎপদ তস্মৈ শ্রী গুরু Guru